ନମସ୍କାର ବନ୍ଧୁ କ'ଣ ଆପଣ ସମସ୍ତଙ୍କୁ ଟିଭି ସି ଓଡ଼ିଆ ଚ୍ୟାନେଲରେ ସ୍ୱାଗତ ବନ୍ଧୁକ ଆଜି ମୁଁ ଏହି ଭିଡ଼ିଓ ମାଧ୍ୟମରେ ଏମିତି ଏକ ଉପାୟଟିଏ କହିବାକୁ ଯାଉଛି ଯେଉଁ ଉପାୟଟିକୁ ଯଦି ଆପଣମାନେ କରନ୍ତି ତାହେଲେ ଆପଣଙ୍କ ଘରେ କେବେ ମଧ୍ୟ ଧନର ଅଭାବ ରହିବ ନାହିଁ ଯଦି ଚ ଆପଣ ଯେତେ ରୋଜଗାର କଲେ ମଧ୍ୟ ଆପଣଙ୍କ ହାତରେ ଟଙ୍କାଟି ମଧ୍ୟ ରହୁନାହିଁ ତା'ହେଲେ ଧୀରେ ଧୀରେ ଆପଣଙ୍କ ଘରେ ଟଙ୍କା ରହିବାକୁ ଲାଗିବ ଯଦି ଚ ଆପଣଙ୍କ ଘରେ କୌଣସି ଭୂତପ୍ରେତର ଡର ରହୁଥାଏ ତାହେଲେ ମଧ୍ୟ ଏହି ସମସ୍ୟା ଦୂର ହେବ ଯଦିଚ ଆପଣଙ୍କର ଶତ୍ରୁ ଆପଣଙ୍କର କୌଣସି କାମଟିକୁ ସଫଳ କରାଇ ଦେଉନାହାନ୍ତି ତା'ସହିତ ଆପଣଙ୍କର ଶତ୍ରୁ ଆପଣଙ୍କର ଅନେକ କ୍ଷତି ମଧ୍ୟ କରୁଛନ୍ତି ତାହେଲେ ମଧ୍ୟ ଏହି ସମସ୍ୟା ମଧ୍ୟ ସମାଧାନ ହୋଇଯିବ ମୁଁ ଯେଉଁ ସବୁ କହିଲି ତାହା ଏହି ଉପାୟଟିକୁ ଆପଣମାନେ ଯଦି କରନ୍ତି ସବୁ ସମସ୍ୟା ଗୋଟିଏ ମାତ୍ର ଏହି ଉପାୟ କଲେ ଦୂର ହୋଇଯିବ তো চালু বন্ধুক জাণবা সম্পূর্ণ উপায়টি তাহারি পূর্বর মোটর গোটিয়ে অনুরোধ আপনাদের যদি এই চ্যানেল সবসক্রাইব করি না আপনার দয়া করে এই চ্যানেল নিশ্চয় সবসক্রাইব করত পাখে আসুক বেল আইকনু প্রেস করত যাদারা আমি যেতে নয় ভিডিও অপলোড করবু আপনার শীঘ্র পঁচিপার যদি চ আপনার এই ভিডিওটি লাইক না আপনার ভিডিওটি করুন কারণ আপন মানে হাজার হাজার সংখ্যার ভিডিওটি কিন্তু লাইক করু না লাইক করা ভুলে যাচ্ছেন তো দয়া করে ভিডিঅ' টি লাইক কৰি দিয়ক যদি চোৱা আপোনাক কোনো বছিকাবিজ মইনী তাবিজ বেপাৰ বৃদ্ধি তাবিজ ধন বৃদ্ধি নিমন্তে তাবিজ শত্ৰু বছিকণ কৰিব তাবিজ কি স্বামী আৰু স্ত্ৰী ভিতৰত মনমালিন হেৰুজ বা স্বামী বচিকণ স্ত্ৰী বছিকাবিজ কিংবা প্রেম সমস্যা হয়েছি সেই তাজ আপন দরকার থাকে তাহলে আপনারা এই নম্বরের নিশ্চয় যোগাযোগ করতু এই তাবিজ আমার দুই প্রকার গোটি অষ্টধাতুর যেটা কি দুই হাজার ফুল পাওয়ারফুল্রি তাহত হাজার টাকার যেটা কি তো যদি চ আপনার তাবিজ দরকার তাহলে আপন মানে এই নম্বরের নিশ্চয় যোগাযোগ করতু এবং এই তাবিজটি আমার অর্ডর করে নিয়ে যা তো এবে মু আপন মানুষ সেই চমৎকার উপায় কুছি যা আপনার করলে আপনার ভূতঠার রক্ষা পাইপারে শত্রু ঠিক রক্ষা পাইপারে এবং আপনার ধনজন গোপলক্ষ্মী বৃদ্ধি হব তো বন্ধুক এপ্রেম আপনার দরকার হব ধলা দুদুরা ফুল ଦେଖନ୍ତୁ ଏହି ଧଲା ଦୁଦୁରା ଫୁଲଟିକୁ ଆପଣମାନେ ଆଣିବେ କେଉଁ ଦିନ ଯାହାକି ଯେକୌଣସି ପୋଷା ନକ୍ଷତ୍ର ଦିନ ଏହି ଧଲା ଦୁଦୁରା ଫୁଲଟିକୁ ଆଣିବାକୁ ପଡ଼ିବ কিন্তু আপোনাৰ ধ্যান দে এই ধৰা দুদৰা ফুলটি আনিবলৈ প্ৰথমে বৃক্ষটি নিমন্ত্ৰণ কৰিবক বা গছ টি নিমন্ত্ৰণ কৰিবক পাৰিব আপোনাৰ নিমন্ত্ৰণ কেও দিন কৰোঁ পোষা নক্ষেত্ৰ যে পূৰ্বদিন সন্ধিয়াৰে নিমন্ত্ৰণ কৰিব পাৰিব যদি চ নিমন্ত্ৰণ ক'ত জাতিপাৰু নাহিতি কৰা যায় ত'লে আমাৰ পূৰ্ব অপলোড ভিডিঅ'টিক দেখন্তু আপোনাৰ জাতিপাৰিব নিমন্ত্ৰণ কৰি সেই ফুলটিক আপোনাৰ পোষা নক্ষেত্ৰ সকা আচন্তু তাৰপৰা সেই ফুলটি আপোনাৰ কিছু ধূপ দীপ ইত্যাদি দিয়া পূজাবিধি কৰোঁ তাৰপৰা সেই ফুলটি নিজৰ পূজাস্থলীৰে ৰখু এখন তাহেক দিন ধূপ দীপ দিয়াকি সাত দিন পৰ্যন্ত সাতদিন সেই ফুল শুকি গেল সেই ফুলটি গোটেই লা কপডেৰে বান্ধি নিজৰ পইচা পত্ৰ যোন স্থানত ৰখি দিয় তাপেৰে দেখিব ধীৰে ধীৰে আপোনালোক ঘৰত ধন বৃদ্ধি হ'ব লাগিব যেতিয়া টকা ৰোজগাৰ কৰিব তাৰ জাগে ৰংা টি আচা হ'ব নাই তাচিত আপোনাৰ ঘৰে ভূত প্ৰেত্যা সৈতে আপোনালোকৰ শত্ৰু আপোনালোকৰ কোনো ক্ষয় ক্ষতি কৰি পাৰিব নাহি বন্ধুকণ এই উপায় শেষৰ অধিক লোক ব্যৱহাৰ কৰি তাহাৰা সেই উপকৃত বা সফল হৈ যদি য আপোনাক কৰি উপকৃত হ'ব আপোনাৰ এই উপায় আপোনাক কৰি পাৰিব কিন্তু এতিয়া যে আপোনাৰ মনেৰে শ্ৰদ্ধা আৰু বিশ্বাস কাম কৰিব যদি চোৱা আপোনাৰ মনেৰে শ্ৰদ্ধা আৰু বিশ্বাস নাই তাৰমানে এয়া কদা ব্যৱহাৰ কৰো নাই ভিডিঅ' দেখি ধন্যবাদ নমস্কাৰ